বিদ্যা কি পাইছোঁ হয় নমস্কাৰ চাওক বিহু বুলি নাৰিকলৰ পিঠা আৰু নাৰিকলৰ লাড়ু খাই আছিলোঁ এই পুখুৰী পাৰত বহি কিনে খাই থাকোঁতে মোৰ কি হ'ল জিভা আৰু দাঁতৰ কামোৰ খালোঁ চাওক মোৰ জিভা আৰু দাঁত মানে মোৰ যদি 32 বছৰ মোৰ জিভা আৰু দাঁতৰ সম্পৰ্ক কিন্তু প্ৰায় 31 বছৰ আৰু মোৰ খানা খোৱা অভিজ্ঞতাও প্ৰায় 31 বছৰৰ অভিজ্ঞতা আছে চাওক তাৰ পাছতো মই জিভা আৰু দাঁতৰ কিন্তু কামোৰ খাইছোঁ বিৰাট অশান্তি জিভা আৰু দাঁতৰ কামোৰ খালে আপোনালোকে জীৱনত কেতিয়াবা নহয় কেতিয়াবা খাইছে কামোৰটো দাঁত আৰু জিভাৰ বহুত অশান্তি আপোনালোকে জানে চাওক মোৰ জিভা আৰু দাঁতৰ 31 বছৰৰ মানে অভিজ্ঞতা আছে তাৰ পাছতো মই খাদ্য খাওঁতে মই দাঁত আৰু জিভাৰ কামোৰ খাইছোঁ মানে ফুল হৈছে দাঁত আৰু জিভাৰ গতিকে আপোনাৰ সম্পৰ্কটো যিমান পুৰণি নহলেও আপোনাৰ ভুল হ'ব পাৰে কাৰণ সম্পৰ্কত ভুল থাকে সেই বুলি আপুনি কিন্তু সম্পৰ্কটো মানে ভাঙি নেপেলাব চাওক মই এতিয়া মই দাঁত আৰু জিভাৰ কামোৰ খাইছোঁ মই দাঁতকেইটা কি উঘালি দিম নেকি নিশ্চয় নিদিওঁ বা জিভাখন মই কাটি দিম নেকি নিশ্চয় নিদিওঁ ঠিক তেনেদৰে সম্পৰ্কটোত ভুল থাকিব পাৰে আৰু যেহেতু দাঁত আৰু জিভাৰ কামোৰ খালে মই খাদ্যখিনি ভালদৰে খাবলৈ চেষ্টা কৰোঁ যাতে আৰু কামোৰ নাহক ঠিক তেনেদৰে সম্পৰ্কটো ভুলবোৰ শুধৰণি কৰক আৰু সম্পৰ্কটো ভাল কৰিবলৈ চেষ্টা কৰিব এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোক এইখিনি ক'বলৈ বিচাৰিছিলোঁ বাকী ভালেই থাকিব কুশলে থাকিব জয় অসম